গাঁৱত তপস্যা নামৰ এজনী ছোৱালী আছিল। ছোৱালীজনীৰ হাত এখন সৰুৰে পৰাই বেকা অৰ্থাৎ বিশেষভাৱে সক্ষম আছিল। তপস্যাৰ এই হাতখনক লৈ মা কুৰ্মিলা আৰু দেউতাক ৰতন বৰ দুখত আছিল, কাৰণ তপস্যা এতিয়া সৰু ছোৱালী হৈ থকা নাই, তপস্যা এতিয়া এজনী বিয়াৰ যোগ্য ছোৱালী। এদিন তপস্যাৰ দেউতাক ৰতনে পত্নী কুৰ্মিলাক ক'লে, হেৰা শুনিছানে, খবৰ এটা পাইছোঁ। তেতিয়া তপস্যাৰ মা কুৰ্মিলাই সুধিলে, কি খবৰ? ৰতনে ক'লে, ল'ৰাৰ খবৰ, কাইলৈ আহিব বুলি কৈছে, কি কওঁ তেওঁলোকক, মোৰ বৰ ভয় হৈছে। তেতিয়া উৰ্মিলাই ক'লে, ভয় কৰিনো কি হ'ব, যি আছে ভাগ্যত সেয়াই হ'ব, মই সকলো এতিয়া বাবা ভোলানাথৰ ওপৰত এৰি দিছোঁ। তেতিয়া ৰতনে ক'লে, কিবাকৈ এইবাৰ যদি তপস্যাৰ বিয়াখন হৈ যায় বৰ সুখ পাওঁ, কাৰণ মাজনীৰো এতিয়া বয়স হৈ আহিছে, ভয় মাত্ৰ এটাই তাইৰ হাতখনক লৈ। তাইৰ হাতখন দেখিলেই মানুহে না কৰে, কি কৰিম, হাতখনটো লুকুৱাইও থ'ব নোৱাৰোঁ। মাক দেউতাকৰ সকলো কথা তেওঁলোকৰ ছোৱালী তপস্যাই শুনি আছিল। মাক দেউতাকৰ ওচৰলৈ আহি তপস্যাই ক'লে, দেউতা মা, তোমালোকে মোৰ বিয়াৰ বাবে ইমান চিন্তা কৰি নাথাকিবা, মোৰ যদি বিয়া হ'বলগীয়া আছে তেন্তে এদিন নিশ্চয় হ'ব। তোমালোকে এই কথাটো লৈয়েই যদি চিন্তা কৰি বহি থাকা তেতিয়া তোমালোকক বেমাৰে পাব, ৰোগে পাব। দেউতা তুমিয়েই দেখোন কৈ থাকা, যি হ'ব ভালেই হ'ব, গতিকে সেয়াই ভাবি থাকাচোন। তেতিয়া দেউতাক ৰতনে ক'লে, সেয়া ভাবোঁ অ' মাজনী, তথাপি মনলৈ চিন্তাবোৰ আহিয়েই থাকে, বহুকেইজন ভাল ভাল ল'ৰাৰ ঘৰে তোৰে হাতখনৰ বাবেই খবৰ নিদিয়া হ'ল। হ'ব দেউতা, তোমালোকে কষ্ট কৰিছা, তোমালোকৰ কাম কৰিছা, গতিকে চিন্তা কৰি দুখ কৰি বহি নাথাকিবা, কাইলৈ কোনোবা আহিব বুলি কৈছে যেতিয়া তেওঁলোককো আহিবলৈ দিয়া। তেতিয়া মা কুৰ্মিলাই ক'লে, তাই ঠিকেই কৈছে, তেওঁলোকক আহিবলৈ কওক। তপস্যা আৰু মা কুৰ্মিলাৰ কথামতে দেউতাকে কাইলৈ আহিবলগীয়া ল'ৰাৰ ঘৰলৈ খবৰ পঠিয়ালে। দেউতাক ৰতনৰ নিমন্ত্ৰণ মতে ল'ৰাৰ ঘৰৰ মানুহ তপস্যাক চোৱাৰ উদ্দেশ্যেৰে তেওঁলোকৰ ঘৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিলে। আহি আহি তেওঁলোকে তপস্যাহঁতৰ ঘৰটোৰ ঠিকনা বিচাৰি গাঁৱৰে এজনক সুধিলে, হেৰি মাত দিবচোন, ৰতন নামৰ মানুহজনৰ ঘৰটো কোনখিনিত বাৰু? তেতিয়া মানুহজনে ক'লে, গাঁৱৰ মাজেৰে যিটো ৰাস্তা গৈছে সেই ৰাস্তাটোৰ শেষত তিনিআলি এটা আছে, তিনিআলিটোত কাৰোবাক সুধিলেই দেখুৱাই দিব যে তপস্যাহঁতৰ বা ৰতনৰ ঘৰ কোনটো। ঘৰটো বিচাৰি উলিয়াবলৈ একেবাৰে সহজ, পিছে কি কামত আহিলে বা? তেতিয়া ল'ৰাৰ দেউতাকে ক'লে, আমি আচলতে তপস্যা নামৰ ছোৱালীজনী আমাৰ ল'ৰাৰ বাবে চাবলৈ আহিছোঁ। অ হয় নেকি, ভাল কথা, কিন্তু ছোৱালীজনীৰ হাত এখনহে বেকা, বাকী ৰূপে গুণে সকলো ঠিকেই আছে, এতিয়া আপোনালোকৰহে কথা আৰু, এইবুলি কৈ মানুহজন তাৰ পৰা গুচি গ'ল। মানুহজনৰ মুখত এনে কথা শুনি ল'ৰাঘৰৰ মানুহো ছোৱালী নোচোৱাকৈয়ে গুচি গ'ল। ইকান সিকানকৈ তপস্যাৰ দেউতাক ৰতনে কথাটো গম পালে। সেইদিনা মাক দেউতাকৰ লগতে তপস্যায়ো মনটোত বৰ দুখ পালে। তিনিও চিন্তা কৰি বহি থাকোঁতে দুপৰীয়া সময়ত এজন সাধু তেওঁলোকৰ ঘৰলৈ আহি মাত লগালে, হে আই, হে বোপা, কোনোবা ঘৰত আছেনে? মোৰ বৰ পিয়াহ লাগিছে আৰু মোৰ বৰ ভোক লাগিছে, কিবা অলপ খাবলৈ পাম নেকি? তেতিয়া তপস্যা ওলাই আহি মাত লগালে, হে বাবা, আপুনি এই ঢাৰিখনতে বহক, আপুনি ক'ৰ পৰা আহিছে বাবা? তেতিয়া সাধুজনে ক'লে, মই বহুত দূৰৰ পৰা আহিছোঁ আই, দিনটো খোজকাঢ়ি ঘূৰি ফুৰা বাবে বৰ ভোক লাগিছে। তপস্যাই ক'লে, ঠিক আছে, আপুনি বহক, মই আপোনাৰ বাবে খাবলৈ কিবা এটা আনি আছোঁ। মাকৰ সৈতে তপস্যাই সাধুজনক খাবলৈ বুলি কেইখনমান ৰুটি হাতত দিলে। খোৱাৰ মাজতে সাধুজনে তপস্যাক সুধিলে, আই, তোমাৰ হাতখন সৰুৰে পৰাই তেনেকুৱা নেকি? তেতিয়া তপস্যাৰ মাকে মাত লগালে, নহয় বাবা, তাইৰ মনত নাই, তাই সৰু হৈ থাকোঁতে এবাৰ বহুত ডাঙৰ বানপানী হৈছিল, আমাৰ ঘৰৰ ভিতৰতো বুকুলৈকে পানী হৈছিল, সেই সময়তে ওপৰত তুলি থোৱা বাকচ এটা আহি তাইৰ হাতখনত পৰিল আৰু তেতিয়াৰ পৰাই তাইৰ হাতখন বেকা হৈ থাকিল। বহুত ঠাইত বহু চিকিৎসক কবিৰাজক দেখুৱালোঁ, কিন্তু আজিলৈ তাইৰ হাতখন চিধা নহ'ল। তেতিয়া সাধুজনে ক'লে, কথাটো শুনি বেয়া লাগিল, বাৰু আই, আপোনালোকে ভগৱান বিশ্বাস কৰেনে? তেতিয়া তপস্যাই সুধিলে, হয় কৰোঁ, আমি ভগৱান মহাদেৱক মানো। তেতিয়া সাধুজনে ক'লে, ভাল কথা,
যদি ভগবান মানে তেতিয়া আই তপস্যা তুমি 21 দিনৰ বাবে এটা সংকল্প কৰিবা। তেতিয়া তপস্যাই সুধিলে সংকল্প কি সংকল্প বাবা? তেতিয়া সাধুজনে কলে এই যে তোমাৰ হাতখন ভাল হোৱা নাই তাৰ বাবে তুমি 21 দিনৰ বাবে সদায় ৰাতি শোৱাৰ আগত নিজকে এনেকৈ কবা যে মোৰ হাতখন এতিয়া সম্পূৰ্ণ সুস্থ, মোৰ কোনো বেমাৰ নাই, মই সম্পূৰ্ণ সুস্থ। তুমি ৰাতিপুৱা শুই উঠি তোমালোকৰ ওচৰতে থকা কোনো শিৱ মন্দিৰলৈ গৈ শিৱলিংগত পানী ঢালি ভগৱান মহাদেৱক একেখিনি কথা কবা। বিশ্বাস যদি কৰা তেন্তে এবাৰ কৰি চোৱাচোন। এইবুলি কৈ সাধুজন তাৰ পৰা গুচি গ'ল। সেইদিনা ৰাতিৰ পৰা তপস্যাই সাধুজনে কোৱা মতে সংকল্প কৰিবলৈ ল'লে। তপস্যাই ৰাতি শোৱাৰ আগত সংকল্পটো কৰে আৰু ৰাতিপুৱা তেওঁলোকৰ গাঁৱতে থকা শিৱ মন্দিৰটোলৈ গৈ মন্দিৰটো চাফ চিকুণ কৰি ভগৱান মহাদেৱৰ ওচৰত সংকল্প কৰে। তপস্যাৰ এনে কামত মন্দিৰৰ পুৰোহিতজনেও বৰ ভাল পালে। এনেকৈ দিন পাৰ হ'ল, তপস্যায়ো সংকল্পটো কৰা 21 দিন পাৰ হ'ল, কিন্তু তাই তেতিয়াও সংকল্পটো কৰিয়েই থাকিলে। এদিনৰ কথা, এদিন ৰাতিপুৱা তপস্যাই মন্দিৰলৈ গৈ দেখিলে যে এজন বৃদ্ধ ব্যক্তি মন্দিৰৰ দুৱাৰৰ ওচৰতে কিবা এটা সহায় বিচাৰি ৰৈ আছে। তেতিয়া তপস্যাই বৃদ্ধগৰাকীক সুধিলে, আপুনি কি বিচাৰিছে, মই আপোনাক সহায় কৰিব পাৰোঁনে? তেতিয়া বৃদ্ধগৰাকীয়ে ক'লে, হে আই, মই এই মন্দিৰত থকা শিৱলিংগত পানী ঢালিব বিচাৰিছিলোঁ, কিন্তু মই ইয়াত থকা কুঁৱাটোৰ পৰা পানী তুলিব পৰা নাই। তুমি যদি মোক অলপ পানী তুলি দিয়া তেন্তে মোৰ বৰ সহায় হ'ব। বৃদ্ধগৰাকীৰ কথা শুনি তপস্যাই ক'লে, হ'ব বাবা, আপুনি ইয়াতে থাকক, মই কুঁৱাটোৰ পৰা আপোনালৈ পানী তুলি আনিম। এইবুলি কৈ তপস্যা কুঁৱাটোত পানী তুলিবলৈ গ'ল। সেই সময়ত তাই পাহৰি থাকিলে যে এখন হাতেৰে তাই পানী তুলিব নোৱাৰে। তপস্যাই কোনো অসুবিধা নোহোৱাকৈ কুঁৱাটোৰ পৰা পানী তুলিলে আৰু পানীখিনি দিবলৈ বুলি বৃদ্ধজনৰ ওচৰলৈ গ'ল। কিন্তু বৃদ্ধজন তেতিয়া সেই ঠাইত নাছিল। তাই চাৰিওফালে বিচাৰিলে কিন্তু মানুহজনক ক'তো নেদেখিলে। সেইখিনি সময়তে তাইৰ হাতখনৰ কথা মনলৈ আহিল। তাই আনন্দত আত্মহাৰা হৈ পৰিল। মন্দিৰত পূজা অৰ্চনা কৰি তপস্যা ঘৰলৈ আহি আনন্দতে মাক দেউতাকক হাতখনৰ কথা ক'লে। সকলোৰে আনন্দ কোলাই পাচিয়ে নধৰা হ'ল। তেওঁলোকে মহাদেৱক কৌটি কৌটি ধন্যবাদ জনালে। সুখৰ দিনবোৰ এমাহমান পাৰ হৈছিলহে মাত্ৰ। এদিন মন্দিৰৰ পুৰোহিতে ৰাতিপুৱাই চিঞৰি চিঞৰি ক'বলৈ ধৰিলে, চোৰ চোৰ, মন্দিৰৰ পৰা চোৰ হৈছে, মা পাৰ্বতীৰ ডিঙিত থকা সোণৰ হাড়ডাল কোনোবাই চোৰ কৰিছে। তেতিয়া ওচৰ চুবুৰীয়াই পুৰোহিতক আহি ক'লে, এনেকৈ চিঞৰি চিঞৰি কৈ থাকিলে কি হ'ব, বলক এতিয়াই সদাগৰক জনাওঁ, তেওঁহে এই চুৰি কাৰ্যৰ বিচাৰ কৰিব পাৰিব, কাৰণ এই মাৰ ডিঙিত থকা হাড়ডাল তেওঁহে দান কৰিছিল। কথামতে পুৰোহিত আৰু ওচৰ চুবুৰীয়া কেইজনমান সদাগৰৰ ওচৰলৈ গ'ল আৰু সকলো কথা বিৱৰি ক'লে। সকলো কথা মন দি শুনাৰ পিছত সদাগৰে ক'লে, ঠিক আছে, আমি মন্দিৰলৈ গৈ এবাৰ মাৰ মূৰ্তিটো নিৰীক্ষণ কৰোঁ। কথামতে সকলো মন্দিৰলৈ আহিল। সদাগৰে পুৰোহিতক সুধিলে, পণ্ডিত, হাড়ডাল কেতিয়াৰ পৰা নোহোৱা হৈছে? তেতিয়া পুৰোহিতে ক'লে, কালিলৈকেতো হাড়ডাল মাৰ ডিঙিতে আছিল, আজি ৰাতিপুৱাহে নোহোৱা হৈছে। তেতিয়া সদাগৰে সুধিলে, ৰাতিপুৱা মন্দিৰৰ কামটো আপুনিয়ে কৰে নহয় জানো পণ্ডিত? তেতিয়া পুৰোহিতে ক'লে, নহয় সদাগৰ, আজি কেইদিনমানৰ পৰা আমাৰ সেই ৰতনৰ জীয়েক তপস্যাই ৰাতিপুৱাতে আহি মন্দিৰৰ চাফ চিকুণ কৰা কামখিনি কৰি থৈ যায়। তেতিয়া সদাগৰে ক'লে, ঠিক আছে, তপস্যাক ইয়ালৈ মাতি পঠিয়াওক। গাঁৱৰ এজন মানুহে তপস্যাক মন্দিৰলৈ মাতি আনিলে। তপস্যাৰ লগতে দেউতাকো মন্দিৰত উপস্থিত হ'ল। তপস্যাই সদাগৰক সুধিলে, আপুনি মোক মাতিছিলে বোলে? তেতিয়া সদাগৰে ক'লে, হয়, আজি ৰাতিপুৱা এই মন্দিৰত থকা মা পাৰ্বতীৰ ডিঙিৰ পৰা হাড় এডাল চুৰি হৈছে আৰু জনামতে তুমি ৰাতিপুৱা এই মন্দিৰৰ কামখিনি কৰা। তেতিয়া তপস্যাই ক'লে, হয় সদাগৰ দেউতা, কিন্তু মই হাড়ৰ কথা একো গমেই নাপাওঁ। তেতিয়া সদাগৰৰ ঘৰত কাম কৰা নৰয় মাত লগালে, কালিলৈ হাড়ডাল আছিল আৰু আজি ৰাতিপুৱাহে হাড়ডাল নোহোৱা হৈছে, আৰু তুমিয়েই ৰাতিপুৱা মন্দিৰৰ দুৱাৰ খোলা মেলা কৰা, গতিকে তুমিয়েই কিবা হেৰ ফেৰ কৰিছা। তেতিয়া তপস্যাৰ দেউতাকে ক'লে, হে সদাগৰ দেউতা, আমি দুখীয়া হ'ব পাৰোঁ, কিন্তু এনেই মহাপাপৰ কাম কেতিয়াও কৰিব নোৱাৰোঁ। দেউতাকে এনেকৈ কথা পাতি থাকোঁতেই
তপস্যায় দেখিলে যে সদাগৰৰ পুতেকৰ হাতত সেই সোণৰ হাড়ডাল জিলিকি আছে। লগে লগে তপস্যায় ক'লে, সদাগৰ দেউতা হাড়ডাল ওলাল। পুতেকৰ হাতত হাড়ডাল দেখুৱাই তপস্যায় ক'লে, এয়া চাওক হাড়ডাল আপোনাৰ ল'ৰাৰ হাতত। সকলোৱে দেখিলে যে হয়, হাড়ডাল সদাগৰৰ পুতেকৰ হাতত। সদাগৰে পুতেকক সুধিলে, মানস তই এই হাড়ডাল ক'ত পালি? তেতিয়া সদাগৰৰ পুতেকে ক'লে, নৰদাদাই ৰাতিপুৱা মোৰ ওচৰলৈ আহোঁতে তেওঁ জেপৰ পৰা হাড়ডাল মজিয়াত পৰি আছিল আৰু মই তুলি ল'লোঁ। তেতিয়া সদাগৰে খঙতে নৰক সুধিলে, নৰ ক তই এই হাড়ডাল কিয় চোৰ কৰিলি? তেতিয়া নৰই ভয়ে ভয়ে সদাগৰক ক'লে, সদাগৰ দেউতা মই বৰ ডাঙৰ ভুল কৰিলোঁ, মোক ক্ষমা কৰি দিয়ক, মই আচলতে তপস্যাক বদনাম কৰিবলৈহে এনে কাম কৰিছিলোঁ। তেতিয়া সদাগৰে আৰু খং কৰি সুধিলে, তপস্যাক আকৌ তই কিয় বদনাম কৰিব বিচাৰিছ? তেতিয়া নৰই ক'লে, তপস্যাৰ হাতখন বেঁকা হৈ থাকোঁতে মই এদিন তাইক হাত বেঁকা ছোৱালীক কোনে বিয়া পাতিব বুলি কথা শুনাইছিলোঁ। সেইদিনা তাই মোক বৰ অপমান কৰিছিল, সেয়েহে মই এনে এটা কাম কৰি তাইক আনৰ চকুত বেয়া কৰিবলৈ প্ৰণ কৰিলোঁ। কিন্তু মই ভুল কৰিলোঁ সদাগৰ দেউতা, মোক ক্ষমা কৰি দিয়ক। তেতিয়া সদাগৰে লগে লগে নৰক কামৰ পৰা অব্যাহতি দিলে আৰু তাক ঘৰৰ পৰা উলিয়াই দিলে। আৰু তপস্যাক ক'লে, আই তপস্যা মোক ভুল নুবুজিবি, কিন্তু তই মোক এটা কথা কচোন, তোৰ হাতখন কেনেকৈ ভাল হ'ল? তোৰ দেউতাইতো তোক লৈ বহুত চিকিৎসক কবিৰাজৰ ওচৰলৈ গৈছে, তাততো ঠিক হোৱা নাই, তেন্তে এয়া কেনেকৈ হ'ল? তেতিয়া তপস্যাই সাধুজনে কোৱা সকলো কথা বিৱৰি ক'লে। তেতিয়া সদাগৰে ক'লে, হে আই তপস্যা, তই মোৰ বাবে এটা সহায় কৰিব পাৰিবিনে? তোৰ ভক্তিত যদি শক্তি আছে তেন্তে মোৰ ল'ৰাটোক আৰোগ্য কৰি দে আই, তোৰ ভক্তিৰে মোৰ এই মানসিক বিকাৰগ্ৰস্ত ল'ৰাটোক ভাল কৰিব পাৰিবিনে? আই মোক এইকণ সহায় কৰিবিনে? তেতিয়া তপস্যাই ক'লে, নিশ্চয় সদাগৰ দেউতা, কিন্তু এই সকলো বাবা ভোলানাথৰহে কৃপা, মইতো কেৱল প্ৰাৰ্থনাহে কৰিব পাৰোঁ, বাকী সকলো ভগৱান মহাদেৱৰ ওপৰত। আপোনালোকেও যদি মই কৰামতে ভগৱান মহাদেৱৰ প্ৰাৰ্থনা কৰে তেন্তে নিশ্চয় সুফল পাব। তপস্যাৰ কথামতে সদাগৰেও মহাদেৱৰ সংকল্প কৰিলে, আৰু তপস্যায়ো সদাগৰৰ ল'ৰা মানসৰ বাবে প্ৰাৰ্থনা আৰু সংকল্প কৰিবলৈ ল'লে। এনেদৰে প্ৰায় এমাহ পাৰ হ'ল। এদিন সদাগৰ আৰু তেওঁৰ ল'ৰা আহি তপস্যাহঁতৰ ঘৰত উপস্থিত হ'ল। সদাগৰক দেখি তপস্যাৰ দেউতাক আচৰিত হৈ পৰিল। সদাগৰে তপস্যাৰ দেউতাকক ক'লে, আচৰিত হ'বলগীয়া একো নাই ৰতন, আমি আজি তোমাৰ ওচৰলৈ তোমাৰ ছোৱালীজনী বিচাৰিহে আহিছোঁ। তেতিয়া ৰতনে ক'লে, মই ঠিক বুজা নাই সদাগৰ দেউতা। তেতিয়া সদাগৰে ক'লে, আজি তপস্যাৰ কাৰণে মোৰ ল'ৰা মানস সম্পূৰ্ণৰূপে সুস্থ, সিহে আজি মোক ইয়ালৈ লৈ আহিছে আৰু সিও এতিয়া মোৰ কামত সহায় কৰিব পৰা হৈছে। গতিকে তোমাৰ যদি আপত্তি নাই তেন্তে মই মোৰ বোৱাৰী হিচাপে তপস্যাক গ্ৰহণ কৰিব খোজোঁ। তপস্যাৰ দেউতাকে আনন্দতে পত্নী উৰ্মিলাক মাতি ক'লে, হেৰা শুনিছানে, সদাগৰ দেউতাই আমাৰ মাজনীক বোৱাৰী কৰিব বিচাৰিছে, তুমি কি কোৱা? তেতিয়া তপস্যাৰ মাকে ক'লে, মইনো কি ক'ম, সদাগৰ দেউতাই বিচাৰিছে যেতিয়া। তেতিয়া সদাগৰে ক'লে, তথাপি তপস্যাক এবাৰ সুধি চোৱা, তাইনো কি কয়। কথা শুনি ৰতনে তপস্যাকো মাতিলে আৰু তাইক মানসৰ লগত বিয়াৰ কিবা আপত্তি আছে নেকি সুধিলে। এনেকৈ বাবা ভোলানাথৰ কৃপাত তপস্যা আৰু সদাগৰৰ পুতেক মানসৰ বিয়া হ'ল। তেতিয়া তপস্যাৰ দেউতাকে তপস্যাৰ মাক উৰ্মিলাক ক'লে, হেৰা আজি মই বহুত সুখী, ভগৱানে যি কৰে ভালেই কৰে, এয়াই হৈছে ভক্তিৰ শক্তি। প্ৰিয় দৰ্শক, আপুনি যদি শ্ৰদ্ধা ভক্তিৰে নিজৰ কাম কৰে তেতিয়া সেই কাম কেতিয়াও বিফলে নাযায়। আপুনি আপোনাৰ কামটোক যেতিয়া ভাল পাব, ভক্তি কৰিব, তেতিয়া আপোনাৰ কাম কৰাৰ উৎসাহ দুগুণে বাঢ়িব আৰু সেই উৎসাহে আপোনাক সফল হোৱাত সহায় কৰিব। গতিকে নিজৰ কামক নিজেই ভক্তি কৰক আৰু যি কৰিব বিচাৰিছে তাকেই কৰক। কিন্তু মনত ৰাখিব, আপুনি কৰা কামটোৱে যাতে আন কাৰোবাৰ ক্ষতি নকৰে। কুশলে থাকক, ধন্যবাদ।